हेलो माय डियर्स की खबर मटन बा खासी मांस बनाबले अलप समय लागे आरो ए पद्धति टु एकदम सहज होय आरो लगते टेस्टी होय एकदम सिंपल लगते घरर जिकनो आमार घरत सकलुरे मसला किन थाके म जेतु मसला यात व्यवहार करिसु हे मसलारे बनुवा एकदम सहज पद्धति एटा आजि आपनल कौशल लइसु आरो मय अल्लाह टेक्निक एटा बेलेक करिसु ओटिके साइजक भिडियो टु हेखलके हेलो एवरीवन কি খবৰ খাম খাম হিকিম কাম উদ্দেশ্যলৈ আকৌ এবাৰ সকলোকে ৰোহন কিচেনলৈ স্বাগতম জনাইছো বলক আজিৰ ভিডিঅটো আৰম্ভ কৰো এই ৰেচিপিটো বনাবলৈ দুটা ষ্টেপ আছে তাৰে এটো প্ৰথম উপকৰণ হ'ম পিয়াজ এনেকে মই দুটা অলপ ডাঙৰ ডাঙৰ লৈছো তেজপাত লৈছো দুখিলামান এইটো হৈছে জিৰা আৰু জালুকৰ গুড়ি মই পেষ্ট কৰি লৈছো মিঠাতেল লাগিব নিমখ আৰু হালধি আৰু লগতে আপোনালোকে জলকীয়া যদি জলা খাই দি দিব পাৰে বেছিকে মই এটা দিছো এইটো টেকনিক এনেকে সৰু এটাত মই পানী দি লৈছো আৰু এটো মই জুইত বনাইছো হা মানে বইলটো মই জুইত কৰিম এটো বইল কৰিম গতিকে তাৰ কাৰণে এটো নেপালী কাটিং যে কয় নেপালী কাটিঙৰ এটো খাহি মাংস হয় এইটো এনেকে মই পানীখিনি অলপ গৰম হোৱাৰ পিছতে দি দিলোঁ আৰু লগতে যিখিনি উপকৰণ লৈ লৈছিলোঁ গোটেইখিনি একেলগে দি দিছোঁ বৰ টেষ্টি হয় আপোনালোকে এইটো ট্ৰাই কৰিব হা এবাৰ ঘৰত যদি এই পদ্ধতিটো ট্ৰাই কৰা নাই কোনো আৰু এটা ইয়াত বিশেষ এটা মন কৰিব এতিয়া আৰু ওপৰত ঢাকন এখন দিব লাগিব কিন্তু ঢাকনখন আমি বাতি আকাৰৰ ল'ম যাতে আমি তাত পানী দিব পাৰোঁ দেখুৱাইছোঁ এইয়া দেখিছে নহয় এই পানীখিনি এনেকৈ দি ঢাকন মাৰি দিব আৰু এনেকৈ আপোনালোকে বইল কৰি যাওক আপোনালোকক আৰু এটা কথা কৈ থওঁ যদি কেনেবাকৈ পানী অলপ শুকাই যায় মানে বইল কৰি থাকোঁতে তেতিয়া সেই ওপৰৰ যিখিনি পানী আছে যে সেইখিনিয়ে দিব এক্সট্ৰা পানী বেলেগকৈ নিদিব বহুত টেষ্টি হয় এইটো আপোনালোকে ট্ৰাই কৰক এনেকৈ এতিয়া মোৰতো পানী ইয়াত শুকাই যোৱা নাই আৰু মোৰ প্ৰায় বইল কৰা হৈ গ'ল মই প্ৰায় এইটো আধা ঘণ্টামান বইল কৰিলোঁ আৰু মই এইখিনি এতিয়া নমাই ৰাখিম এতিয়া মেইন যিটো ৰেচিপি বনাম তাৰ কাৰণে আমাৰ উপকৰণ এইখিনি মই ইয়াত দি দিছোঁ আপোনালোকে চাই ল'ব একেবাৰে সহজ মই যেনেকৈ কৰি গৈছোঁ তেনেকৈ আপোনালোকে কৰি গৈ থাকক এনেকৈ কেৰাহী এখন মই এইটো আকৌ গেছত বনোৱা নাই দেই একেবাৰে জুইত বনাইছোঁ মই মিঠাতেল দুই তিনি চামুচমান দিছোঁ ডাঙৰ চামুচেৰে আৰু লগতে মই ইয়াত তেজপাত দি দিছোঁ আৰু লগতে জলকীয়া আৰু পিঁয়াজ যিখিনি মই কাটি লৈছিলোঁ এইটো অলপ মধ্যমীয়াকৈ কাটিব একেবাৰে সৰুকৈ নাকাটিব পিঁয়াজখিনি এয়া তাৰপিছত ধুনীয়াকৈ এইখিনি ভাজি লওক তাৰপিছত অলপ ভজাৰ পিছত যিখিনি মাংস আছিলে আপুনি বইল কৰি থোৱা সেই মাংসখিনি ইয়াত দি দিব কিন্তু সেই পানীখিনি যিখিনি বইল কৰি থাকোঁতে পানী যিখিনি আছিলে মানে মাংসখিনি টুকিহে ল'লে সেই পানীখিনি আকৌ পেলাই নিদিব তাৰপিছত ইয়াতে নিমখ দি দিব আৰু ভালকৈ আকৌ লৰাই দিব আৰু লগতে হালধি অকণমান দি দিব মই ইয়াত আধা চামুচমান দিছোঁ হালধি আৰু ভালকৈ এইখিনি আকৌ ভাজি থাকক আৰু ইয়াতে মই এতিয়া আদা নহৰুৰ দুইটাই বেলেগ বেলেগকৈ মই দিছোঁ প্ৰথমতে মই নহৰু দিছোঁ তাৰপিছতে মই ইয়াত আদাও আদাৰ যিখিনি পেষ্ট কৰি লৈছিলোঁ সেইখিনি মই এড কৰি দিছোঁ আৰু অলপ দুই তিনি মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখক দেখিব ধুনীয়াকৈ তেল উপঙি আহিব এয়া দেখিছেনে চাৰিওফালে তেল অলপ হৈ গৈছে চ' আপোনাৰ ধুনীয়াকৈ ভজা হৈ গৈছে আৰুনো কি লাগিছে আপোনাৰ টেষ্টি হ'ব লাগে ন যেনেকৈ নবনাওক কিন্তু আৰু মই ইয়াতে এড কৰি দিলোঁ এইটো মোৰ ঘৰুৱা মছলা জিৰা আৰু জালুকৰ পেষ্ট একদম গোটা আছিলে মই নিজে পিহি লৈছোঁ তাকো পিহোৱা নাই দেই মিক্সিটো নহয় একদম ঘৰুৱা ষ্টাইল মানে মছলাখিনি দিয়াৰ পিছত ধুনীয়াকৈ ভাজি ল'ব লগে লগে একো বেলেগ পানী এড কৰিব নালাগে হা মই এইটো কথা আপোনালোকক কোৱা নাই আপোনালোকৰ যিখিনি বইল কৰি থাকোঁতে যে বাতিটোত যে পানী আছিলে সেই পানীখিনি আপোনালোকে দিব প্লাছ যিখিনি আপুনি বইল কৰোঁতে ভিতৰত মানে মাংসৰ লগত যিখিনি পানী আছিলে সেইখিনি দিব বেলেগ পানী এড কৰিব দৰকাৰেই নাই আপোনালোকক একদম মানে এই পদ্ধতিটো আপোনালোকে বনাই চাবচোন এয়া মই মছলা ভাজি আছোঁ একদম লাগিছে হয়নে ডেলিচিয়াছ একদম খাবলৈ টেষ্টি দেখিয়ে লগা নাই নে চ' কিয় দেৰি কৰি আছে
এনেকে এবাৰ বনাই চাওকচোন। মই কৈছোঁ নহয় একদম হাতৰ আঙুলি একদম একদম কৈছোঁ নহয় বৰ ভাল পাব খাই। মছলাখিনি ভাজি লওক, তাৰপিছত যিখিনি আমি বইল কৰি লৈছিলোঁ যে সেই পানীখিনি আপোনালোকে তাত দি দিয়ক। আৰু যদি অলপ পানী দৰকাৰ হয় তেন্তে আপোনালোকে সেই যে বাতিটোত পানী থৈ দিছিলে সেইখিনি দিব, ওপৰঞ্চি আপোনালোকে বেলেগ পানী ইয়াত দিবলৈ দৰকাৰ নাই। আৰু ইয়াতে মই অলপ কালাৰ অলপ ৰংটো ধুনীয়া হ'ব লাগে ন, চ' সেইকাৰণে মই কাশ্মীৰী পাউডাৰ বেছি নহয় আধা চামুচ বা এক চামুচ, অলপ যদি ৰংটো বেছি ধুনীয়া কৰিব বিচাৰিছে তেন্তে দি দিব। আৰু ইয়াতে মই গৰম মছলা এড কৰিছোঁ, গৰম মছলা বেছি নহয় মানে লং, ইলাচি, দালচেনি, এই তিনিটা বস্তুৱে মই পিহি ল'লোঁ। আৰু তাত দি ধুনীয়াকৈ ভালকৈ লৰাই আপোনালোকক ঢাকন মাৰি দিব দেই লগে লগে। চাগে মই সেইটো নেদেখুৱালোঁ আপোনালোকক, চ' সেইটো কথা নাপাহৰিব, ঢাকন মাৰি দিব। আৰু মোৰ মোটামুটি মানে ৰেডি হৈ গৈছে, চ' ৰেডিয়ে হৈ গ'ল, দেখিলে কি ধুনীয়া হৈছে। আপোনালোকে অলপ জোল কম খাই বা গ্ৰেভিৰ নিচিনা ৰাখিব বিচাৰিছে অকল গ্ৰেভি টাইপ, তেতিয়া অলপ শুকাই দিয়ক। আৰু বাকী আপোনালোকৰতো গম পাইছেই মানে ৰেচিপিটো চাই গম পাইছে টেষ্টি হ'ব বুলি, চ' কমেণ্ট কৰি জনাব কেনে হ'ল। বহুত দিনৰ মূৰত আহিছোঁ আজি, চ' প্লিজ চাব মোৰ ভিডিঅ'টো শেষলৈকে বুলি আশা কৰিছোঁ। আৰু ভাল পালে প্লিজ লাইক কৰিব, আৰু মোৰ চেনেলত নতুন কোনোবা আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব প্লিজ। অহ আৰু এটা কথা, এই মহামাৰীৰ সময়ত এনেই যদি কিবা কাম নাই ওলাই নাযাব, ঘৰত থাকক, ঘৰত থাকিব ছেফ থাকিব, মাস্ক পিন্ধক ক'ৰবাত গ'লে, চেনিটাইজ কৰক হাত। গতিকে আমি সকলোৱে মিলি আমি এই মহামাৰীক আমি পৰাজয় কৰিব লাগিব, চ' ভালকৈ থাকক, সুৰক্ষিত থাকক। চ' টাটা, থেংক ইউ, বাই বাই।